প্রিয়া উভতি অহার খবরটো মানুহজনক জনাও নেকি? তইতো মোক মৃত্যুমুখৰ পৰা বচাই আনি এটা নতুন জীৱন দিলি। তই নিজে ভাবি চাচোন মোৰ মনত তোৰ স্থান কি? ভণ্টি আহিব বুলি গম পাই মনটো বৰ ভাল লাগি আছে। বহুদিন তাইক দেখা নাই, মনত পৰি আছে। ভাবিছোঁ নিজে গৈ লৈ আহোঁ। বান্ধোন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আৰু 11 বজাত।